বতৰৰ ৰাইডিঙৰ ৰিয়া বৰদলৈ ব্যতিক্ৰম প্ৰয়াসৰে উজ্জ্বলি উঠিছে শিল। পথৰ দাঁতিৰ খহটা শিলক তথা পাহাৰৰ দাঁতিৰ মহিন শিলক সংগ্ৰহ কৰি এই শিলৰ টুকুৰাবোৰত ৰং তুলিকা বোলাই জীৱন্ত ৰূপ দিয়াৰ প্ৰয়াস কৰিছে এগৰাকী উদীয়মান শিল্পীয়ে। যলৈকে নাযাওক কিয় হাতত এটুকুৰা শিল লৈ উভতি আহে তাই। আহি সেই শিলবোৰত ৰং তুলিকা বোলাই শংকৰী শৈলীৰ চিত্ৰ, মুখাশিল্প, ঢোল তাল পেঁপা খোল, কেতিয়াবা মহাবিদ্যালয়ৰ তোৰণৰ চিত্ৰ, কেতিয়াবা মেজিৰ জুইকুৰা, কেতিয়াবা পাহাৰ, কেতিয়াবা নৈ, কেতিয়াবা প্ৰকৃতিৰ সৌন্দৰ্য আদি অংকন কৰি নিৰ্জীৱ শিলবোৰক অনন্য মাত্ৰা প্ৰদান কৰি আহিছে এইগৰাকী শিল্পীয়ে। মই যিহেতু আঁকি আহিছিলোঁ সৰুবাই ছবিবোৰ, এই ব্যতিক্ৰমী চিত্ৰশৈলীৰ চৰ্চাত বৰ্তি হৈ থকা নৱপ্ৰজন্মৰ শিল্পীগৰাকী হৈছে ৰিয়া বৰদলৈ। নগাঁও জিলাৰ বটদ্ৰৱাৰ সমীপৱৰ্তী ৰাইডিঙিয়াৰ নীৰেণ বৰদলৈ আৰু পম্পী বৰদলৈ কইনা ৰিয়া বৰদলৈয়ে শৈশৱৰ পৰাই চিত্ৰকলা চৰ্চাত বৰ্তি হৈ আহি প্ৰথমে কাগজ পেঞ্চিলেৰে কেনভাছত ছবি অংকন কৰি বৰ্তমান ব্যতিক্ৰমী চিন্তাৰে শিলত ছবি অংকন কৰিবলৈ আৰম্ভ কৰিছে। প্ৰথমে যেতিয়া আঁকিছিলোঁ তেতিয়া কাগজতেই আঁকিছিলোঁ বা কেনভাছ এনেধৰণেই আঁকি আহিছিলোঁ। তাৰপিছত পিছত ভাবিলোঁ যে এনেকৈ শিলবোৰতো আঁকিব পাৰি, দেখোন শিল হওক বা বটল, যিকোনো পেলনীয়া বস্তু, মানে বিভিন্ন ধৰণৰ বস্তুসমূহ লৈ পেলাই মই আঁকিব পাৰোঁ। গতিকে যলৈকে যাওঁ, যদি ৰাস্তাত কিবা এটা পাওঁ সৰু, সেই বস্তুটোকে ঘৰলৈ আনি তাত চেষ্টা কৰোঁ যে মই কিবা এটা মোৰ ফালৰ পৰা আঁকিব পাৰোঁ নেকি। ছবি অংকনৰ বাদেও সত্ৰীয়া নৃত্য আৰু সমৰ কলাটো দেখুৱাই আহিছে পাৰদৰ্শিকতা। সত্ৰীয়া নৃত্যটি আচলতে মই যেতিয়া ছবছৰ বয়সৰ পৰাই আছিলোঁ তেতিয়াৰ পৰাই মই শিকিছোঁ। সৰু পৰাই মোৰ কলিয়াবৰত প্ৰথম মই এই শিক্ষা গ্ৰহণ কৰিছিলোঁ শ্ৰদ্ধাৰ পূৰ্ণানন্দ বৈশ্য ছাৰৰ পৰা। শিল্পকৰ্মৰ মাজেৰে সমাজলৈ বাৰ্তা প্ৰেৰণ কৰিব বিচৰা ৰিয়া বৰদলৈ দেখিছে এক সুন্দৰ সপোন। অসমে প্ৰতিদিনৰ তৰফৰ পৰাও শিল্পীগৰাকীলৈ শুভকামনা। অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ বটদ্ৰৱা।